জয় হিন্দ, স্বাগতম জানালো মোৰ ইউটিউব চেনেললৈ। তো বন্ধু বান্ধৱীসকল, আসাম পুলিচৰ জেল ৱেডাৰ আৰু এক্সিছ ডিপাৰ্টমেণ্টৰ যিসকলে ইণ্টাৰভিউ দিব সেইসকলৰ বাবে পাঁচটা গুৰুত্বপূৰ্ণ কথা জনাটো অতি প্ৰয়োজন। তো আপোনালোকক পাঁচটা গুৰুত্বপূৰ্ণ কথা লৈ আহিছোঁ, যিকেইটা আপোনালোকৰ বাবে অতি ইম্পৰ্টেণ্ট হয় যদি এক্সিছ ডিপাৰ্টমেণ্ট আৰু জেল ৱেডাৰৰ বাবে ইণ্টাৰভিউ দিব। প্ৰথমটো হৈছে টোটেল ভেকেঞ্চি উইথ কেটেগৰি ৱাইজ ভেকেঞ্চি, মানে কি টোটেল ভেকেঞ্চি কিমান আছে, কেটেগৰি ৱাইজত ভেকেঞ্চি কিমান আছে। দুই নম্বৰটো হৈছে ৰানিং, ৰানিং সকলোবিলাক ডিটেইলছ আৰু লগতে লং জাম্পো সকলোবিলাক ডিটেইলছ জনাম, মানে কি ৰানিং আপোনালোকে কিমান মিনিটৰ ভিতৰত কমপ্লিট কৰিলে কিমান নম্বৰ পাব, লং জাম্প কিমান ফুট মাৰিলে কিমান নম্বৰ পাব, এই বিষয়ে জনাম। আৰু তিনি নম্বৰটো হৈছে হাইট আৰু চেজ, মেল ফিমেল কেটেগৰি ৱাইজ সকলোবিলাক জনাম। আৰু লগতে ৰিটেন এক্সামত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব, কি কি বিষয়ৰ ওপৰত প্ৰশ্ন আহিব। আৰু লগতে পাঁচ নম্বৰটো হৈছে এক্সট্ৰা মাৰ্ক কোনে কোনে পাব, মানে কি কি চাৰ্টিফিকেট থাকিলে এক্সট্ৰা মাৰ্কছ পাব, এই বিষয়ে আলোচনা কৰিম। এই পাঁচটা গুৰুত্বপূৰ্ণ কথা। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। যদি চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ আপডেটছৰ বাবে। তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। সৰ্বপ্ৰথমে আমি টোটেল পোষ্ট কিমান আছে আৰু লগতে কেটেগৰি ৱাইজৰ কোনটো কেটেগৰীত কিমান পোষ্টৰ সংখ্যা আছে। তো আপোনালোকে দেখিবলৈ পাইছে টোটেল পোষ্ট 253টা জেল ৱেডাৰ বাবে, টোটেল পোষ্ট 253টাই আছে। আৰু লগতে কেটেগৰি ৱাইজত মেল ফিমেল যদি চাওঁ তেতিয়াহ'লে আন হিচাপত মেলৰ বাবে 150টা, ফিমেলৰ বাবে 24টা, OBC MOBC মেলৰ বাবে 28টা, আৰু লগতে ফিমেলৰ বাবে 5, ST প্লেনৰ বাবে মেলৰ বাবে 10টা, ফিমেলৰ বাবে 2টা, ST হিলছ মেলৰ বাবে 10টা, ফিমেলৰ বাবে 1টা, SC মেলৰ বাবে 7টা, ফিমেলৰ বাবে 3টা, আৰু এক্স ছাৰ্ভিচমেন মেলৰ বাবে 12টা আৰু ফিমেলৰ বাবে 1টা আছে। তো টোটেল পোষ্টৰ সংখ্যা জেল ৱেডাৰত আছে 253টা পদ। ইয়াৰ পাছত যদি চাওঁ এক্সিছ ডিপাৰ্টমেণ্টত, তো এক্সিছ ডিপাৰ্টমেণ্টত টোটেল পোষ্টৰ সংখ্যা 222টা আছে। আৰু কেটেগৰি ৱাইজত আন হিচাপত আছে 114টা, আৰু লগতে OBC MOBCত আছে 59টা পোষ্ট, SC বাবে আছে 15টা, ST প্লেনৰ বাবে 23টা, ST হিলছৰ বাবে 11টা, অৰ্থাৎ মেল ফিমেল লগে টোটেল পোষ্টৰ সংখ্যা 222, অৰ্থাৎ 222টা পোষ্টৰ সংখ্যা আছে। তাৰপাছত পাছতে চাওঁ আমি ৰানিং আৰু লং জাম্পৰ ডিটেইলছখিনি, কিমান মিনিটৰ ভিতৰত ৰানিং কমপ্লিট কৰিলে কিমান নম্বৰ পাব, লং জাম্প কিমান ফুট মাৰিলে কিমান নম্বৰ পাব। আমি প্ৰথমে ল'ৰাৰ ক্ষেত্ৰত আহিলোঁ 1600 মিটাৰ, যিহেতু ৰানিং হ'ব 1600 মিটাৰ, ল'ৰাই ৰানিং এক্সেলেণ্ট মাৰিবলৈ হ'লে 300 ছেকেণ্ডৰ ভিতৰত আপোনালোকে সোমাব লাগিব, আৰু কোৱালিফাই কৰিবলৈ হ'লে আপোনালোকে 450 ছেকেণ্ডৰ ভিতৰত ৰানিং সোমাব লাগিব 1600 মিটাৰ, তেতিয়াই কোৱালিফাই কৰিব পাৰিব। আৰু এক্সেলেণ্ট মাৰিবলৈ হ'লে 300 ছেকেণ্ডৰ ভিতৰত এক্সেলেণ্ট মাৰিব লাগিব, মানে কি ৰানিংটো কমপ্লিট কৰিব লাগিব ল'ৰাই। লং জাম্পৰ ক্ষেত্ৰত যদি চাওঁ 335 চেণ্টিমিটাৰ মাৰিব লাগিব কোৱালিফাই কৰিবলৈ, আৰু যদি আমি এক্সেলেণ্ট মৰাৰ ওপৰত যদি চাওঁ তেতিয়াহ'লে এক্সেলেণ্ট মাৰিবলৈ হ'লে আপোনালোকে দেখিবলৈ পাইছে এক্সেলেণ্ট মাৰিবলৈ হ'লে আপোনালোকে 500 চেণ্টিমিটাৰ মাৰিব লাগিব, 500 চেণ্টিমিটাৰ মাৰিলে আপোনালোকে এক্সেলেণ্ট মাৰিব পাৰিব। পাছত যদি চাওঁ ফিমেলৰ ক্ষেত্ৰত যিহেতু 800 মিটাৰ ৰানিং দিয়া হ'ব, 800 মিটাৰ ৰানিং কৰিবলৈ হ'লে আপোনালোকে 240 ছেকেণ্ডৰ ভিতৰত ৰানিং কমপ্লিট কৰিব লাগিব, আৰু ইয়াত এক্সেলেণ্ট মাৰিবলৈ হ'বলৈ 160 ছেকেণ্ডৰ ভিতৰত আপোনালোকে ৰানিং কমপ্লিট কৰিব লাগিব ফিমেলে 800 মিটাৰ, তেতিয়া এক্সেলেণ্ট হ'ব, 20 নম্বৰ পাবলৈ সক্ষম হ'ব। লং জাম্পৰ ক্ষেত্ৰত যদি চাওঁ ছোৱালীৰ বাবে, তেতিয়াহ'লে লং জাম্পৰ ক্ষেত্ৰত ছোৱালীয়ে আপোনালোকে 244 চেণ্টিমিটাৰ মাৰিব লাগিব কোৱালিফাই কৰিবলৈ, আৰু যদি এক্সেলেণ্ট মাৰিব বিচাৰে ছোৱালীয়ে তেতিয়াহ'লে 389 চেণ্টিমিটাৰ মাৰিব লাগিব। তো 389 চেণ্টিমিটাৰ যদি মাৰে তেতিয়াহ'লে 20/20 মাৰ্কছ পাবলৈ সক্ষম হ'ব। এইটো আছিল ৰানিং আৰু লগতে লং জাম্পৰ ডিটেইলছ। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট অৰ্থাৎ হাইট আৰু চেছৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে এক্সিছ ডিপাৰ্টমেণ্ট আৰু জেল ৱেডাৰৰ বাবে হাইট আৰু চেছ বেলেগ বেলেগ আছে। এক্সিছ ডিপাৰ্টমেণ্টত হাইটটো বেছি বিচাৰিছে ল'ৰাৰ বাবে আৰু লগতে ছোৱালীৰ বাবে। আমি যদি চাওঁ ইয়াত এক্সিছ ডিপাৰ্টমেণ্টৰ হাইট ল'ৰা আৰু ছোৱালী কেটেগৰি ৱাইজত প্ৰথম জেনেৰেল OBC MOBC আৰু SC কেণ্ডিডেটসকলৰ মেলৰ বাবে 162.56 চেণ্টিমিটাৰ আৰু ফিমেলৰ বাবে 154.94 চেণ্টিমিটাৰ, ST প্লেন আৰু SC হিলছ যদি চাওঁ তেতিয়াহ'লে মেলৰ বাবে 160.02 চেণ্টিমিটাৰ আৰু লগতে ফিমেলৰ বাবে 152.40 চেণ্টিমিটাৰ আপোনালোকে দেখিবলৈ পালে। আৰু লগতে চেছ যদি চাওঁ তেতিয়াহ'লে জেনেৰেল OBC MOBC আৰু SC আৰু ST সকলৰ বাবে নৰ্মেল 80 আৰু এক্সপেণ্ড কৰি হ'লেও 85, আৰু ST হিলছ যিসকল সেইসকলৰ বাবে নৰ্মেল চেছ বিচাৰিছে 78 আৰু লগতে এক্সপেণ্ড কৰিব লাগিব 83। এইটো আছিল এক্সিছ ডিপাৰ্টমেণ্ট। কিন্তু জেল ৱেডাৰৰ বাবে হাইটটো বেলেগ আছে, ছোৱালীৰ বাবে বহুত কম জেল ৱেডাৰৰ বাবে হাইট বিচাৰিছে। জেল ৱেডাৰৰ বাবে যদি চাই তেতিয়াহ'লে কেটেগৰি ৱাইজত দেখিবলৈ পাইছে জেনেৰেল OBC MOBC আৰু SC মেলৰ বাবে 162.5 চেণ্টিমিটাৰ আৰু ফিমেলৰ বাবে 144.5 চেণ্টিমিটাৰ, আৰু ST হিলছ আৰু ST প্লেনৰ বাবে মেলৰ বাবে 160 চেণ্টিমিটাৰ অনলি আৰু লগতে ফিমেলৰ বাবে 142 চেণ্টিমিটাৰ। ছোৱালীৰ বাবে বহুত হাইট কম বিচাৰিছে জেল ৱেডাৰৰ বাবে, যিসকলে হাইট হোৱা নাছিল ফৰেষ্ট
গাৰ্ডত আৰু যিসকলে এক্সিছ ডিপাৰ্টমেণ্টত হাইড নহ'ব সেইসকলে জেল ৱেডাত হাইড হ'ব ছোৱালী। আৰু যদি চাওঁ আমি তেতিয়াহ'লে নেক্সট ৰিটেন টেষ্টৰ ওপৰত, তো ৰিটেন টেষ্ট আমি যদি চাওঁ তেতিয়াহ'লে কি কি বিষয়ৰ পৰা প্ৰশ্ন আহিব, তো ইয়াত টোটেল মাৰ্কছ থাকিব 50, অৰ্থাৎ 100টা নম্বৰ অৰ্থাৎ 100টা কুৱেশ্যন থাকিব 50, অৰ্থাৎ এটা কুৱেশ্যনত হাফকৈ থাকিব। আৰু ইয়াত কি কি বিষয়ৰ ওপৰত আহিব চাব পাৰে, এলিমেণ্টৰী, এৰিথমেটিক, জেনেৰেল ইংলিছ, লজিকেল ৰিজনিং, মেণ্টেল এবিলিটি, আছাম হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটিক, ইকনমিক, জেনেৰেল এৱাৰনেছ আৰু জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ, এইকেইটা বিষয়ৰ ওপৰত কুৱেশ্যন আহিব ৰিটেন এক্সামৰ বাবে। নেক্সটটো হৈছে এক্সট্ৰা মাৰ্কছ, তো এক্সট্ৰা মাৰ্কছ কোনে কোনে লাভ কৰিব পাৰিব, কি কি চাৰ্টিফিকেট থাকিলে এক্সট্ৰা মাৰ্কছ পাব এই বিষয়ে জনাম। এক্সট্ৰা মাৰ্কছৰ ওপৰত যদি চাওঁ তেতিয়াহ'লে অনলি এন চি চি চাৰ্টিফিকেটত এক্সট্ৰা মাৰ্কছ আছে, তো এন চি চি এ বি চি তিনিখনৰ বাবে মাৰ্কছ বেলেগ বেলেগ দি আছে। যিসকলৰ এন চি চি চাৰ্টিফিকেট আছে সেইসকলৰ বাবে পাঁচৰ ভাগত 5 নম্বৰ পাব, আৰু এন চি চি বি চাৰ্টিফিকেট থকাসকলে 3 নম্বৰ পাব, আৰু লগতে এন চি চি এ চাৰ্টিফিকেট থকাসকলে 2 নম্বৰ পাবলৈ সক্ষম হ'ব। অৰ্থাৎ এন চি চি চাৰ্টিফিকেটত টোটেল মাৰ্কছ থাকিব এক্সট্ৰা মাৰ্কছ 5 নম্বৰ। যিসকলৰ এন চি চি আছে সেইসকলৰ বাবে খুবেই ভাল হ'ব, তো এক্সট্ৰা মাৰ্কছ যিহেতু পাব সেইসকলে। তো আজি ভিডিঅ'টো মানে আছিল এই 5টা গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ বাবে অতি ইম্পৰ্টেণ্ট হ'ব, যিসকলে এইকেইটা ইণ্টাৰভিউ দিব, জেল আৰু এক্সিছ ডিপাৰ্টমেণ্টৰ ইণ্টাৰভিউ যিসকলে দিব সেইসকলৰ বাবে এই ভিডিঅ'টো অতি ইম্পৰ্টেণ্ট হ'ব। তো আপোনালোকে এই ভিডিঅ'টি বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, যদি চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ আপডেটছৰ বাবে। তো আজিলৈ মানে আছিল, নমস্কাৰ, জয় আহোম।